ইশ্রম কার্ড লৈ দিবলৈ লৈছো বিগ ব্রেকিং নিউজ সরকার ডাঙৰ ঘোষণা ইশ্রম কার্ড থকা লাখ লাখ কৃষকক 3000 কৈ টকা প্ৰদান আৰম্ভ হল নতুন আসনি জি হকল কৃষকৰ ইশ্রম কার্ড আছে সেই হকল কৃষকে কিন্তু এই আসনিত আবেদন কৰিব পাৰিব আৰু এই আসনিত আবেদন কৰিলে কিন্তু লাভ কৰিব 3000 কৈ টকা তো কি এই আসনি কেনে কৈ আবেদন কৰিব এই বিষয়ে যদি হবিখেক জানিব বিচাৰে তেন্তে ভিডিওটো প্ৰথমৰ পৰা হেক লৈ চাব আৰু মোৰ চেনেলত নতুন হলে এনেকুৱা নতুন নতুন ভিডিও সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব তো ব্লগ ভিডিওটো আৰম্ভ কৰি এতিয়া আমি চাই লও যে ই শ্রম কাৰ্ড থকা কোন হকল কৃষকে প্ৰতি মাহত 3000 কৈ টকা লাভ কৰিব পাৰিব চৰকাৰৰ পৰা তো এই বিষয়ে চৰকাৰে কি কৈছে আৰু কি আসনি আৰম্ভ কৰিছে তো প্ৰথমে আপোনালোকক বেনিফিটটো দেখুৱাই দিছো বেনিফিটত ইয়াতে কি কোৱা হৈছে বেনিফিটটো চাই লওক প্ৰথমে ইয়াতে কোৱা হৈছে এসোর্ড পেনশন অফ 3000 মান্থ প্ৰতি মাহে কিন্তু 3000 কৈ টকা প্ৰদান কৰিব তাৰ পিছত লিখা আছে ভলান্টৰি এণ্ড কন্ট্ৰিবিউটৰি পেনশন স্কিম এই আসনিটো কিন্তু চৰকাৰে এখন পেনশন স্কিম তাৰ পিছত কোৱা হৈছে মেচিং কন্ট্ৰিবিউট বাই দা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তো এই আসনিখন কিন্তু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা আৰম্ভ কৰিছে এটো কিন্তু অসম চৰকাৰৰ আসনি নহয় ইয়াক কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আসনি তো এই আসনিত যিসকল মানুহে আবেদন কৰিব সেইসকল মানুহে কিন্তু প্ৰতি মাহত 3000 কৈ টকা পাব তো এতিয়া আপোনালোকক দেখুৱাই দিওঁ যে অফিচিয়েল ৱেবছাইটটোত কেনেকৈ আহিব আৰু এই স্কিমটোৰ বিষয়ে আপোনালোকে কেনেকৈ বিতংভাৱে চাব পাৰিব মোবাইলত ইয়াৰ কাৰণে আপোনালোকে নিজৰ নিজৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰ অপেন কৰিব ক্ৰম ব্ৰাউজাৰ অপেন কৰি আপোনালোকে চাৰ্চ বাৰত লিখিব ishram.gov.in ishram.gov.in লিখি চাৰ্চ কৰি দিলে এনেকুৱাকৈ অফিচিয়েল ৱেবছাইটটো অপেন হ'ব অপেন হোৱাৰ পিছত স্ক্ৰল ডাউন কৰি তলত গ'লে লেফ্ট চাইডত চাব পাৰিব থ্ৰী লাইন যে দিয়া আছে থ্ৰী লাইনত আপোনালোকে ক্লিক কৰি দিব থ্ৰী লাইনত ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে 3 নম্বৰ স্কিম অপশ্যনত ক্লিক কৰিব তাৰপিছত ছ'চিয়েল ছিকিউৰিটি ৱেলফেয়াৰ স্কিম যে লিখা আছে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি তলত গৈ লিখা চাব পাৰিব ছ'চিয়েল ছিকিউৰিটি ৱেলফেয়াৰ স্কিম তাৰ তলত বহুকেইটা স্কিম চাব পাৰিব আপোনালোকে স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে এটা স্কিম চাব পাৰিব ইয়াতে লিখা আছে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা হ'ল আঁচনিটোৰ নাম এই আঁচনিত আবেদন কৰিলেই প্ৰতি মাহত 3000 কৈ টকা লাভ কৰিব তো এই আঁচনিত আবেদন কৰাৰ কাৰণে ইলিজিবিলিটি দিয়া হৈছে ইলিজিবিলিটিৰ ভিতৰত কি কোৱা হৈছে এতিয়া আপোনালোকক পঢ়ি শুনাই আছোঁ তো ইলিজিবিলিটিৰ ভিতৰত কোৱা হৈছে শুড বি এন ইণ্ডিয়ান চিটিজেন ভাৰতীয় নাগৰিক হ'ব লাগিব তাৰপিছত দ্বিতীয় নম্বৰত কোৱা হৈছে ফৰ স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ আপোনালোকৰ কিন্তু কৃষক হ'ব লাগিব সৰু ডাঙৰ হওক তো তাৰপিছত লিখা আছে এণ্ট্ৰি এজ বিটুইন 18 to 40 ইয়াৰ্ছ আপোনালোকৰ বয়স কিন্তু এই আঁচনিত আবেদন কৰাৰ কাৰণে 18 পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব তাৰপিছত লিখা আছে কাল্টিভেবল লেণ্ড আপ টু 2 হেক্টৰ এজ পাৰ লেণ্ড ৰেকৰ্ড অৱ দ্য কনচাৰ্ণ্ড ষ্টেট তো আপোনালোকৰ কিন্তু 2 হেক্টৰ মাটি থাকিব লাগিব আৰু এই মাটিৰ কিন্তু আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব তো তাৰপিছত বেনিফিটৰ কথা আপোনালোকক কৈয়ে দিলোঁ চৰকাৰে কিন্তু এই আঁচনিত আবেদন কৰাৰ পিছত প্ৰতি মাহত কৃষকসকলৰ বেংক একাউণ্টত 3000 কৈ টকা সোমাই দিব তো এই আঁচনিত যদি আবেদন কৰিব বিচাৰে তেন্তে আপোনালোকে এই ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনালে ইয়াৰ নেক্সট ভিডিঅ'ত আবেদন কেনেকৈ কৰিব পাৰিব মোবাইলত বিস্তাৰিত জনাই দিম আৰু এই আঁচনিৰ বিষয়েও আপোনালোকক বিস্তাৰিত জনাম যে এই আঁচনিত 3000 কৈ টকা পাবলৈ আপোনালোকে চৰকাৰক টকা জমা দিব লাগিব নে ফ্ৰীতে চৰকাৰে আপোনালোকক প্ৰতি মাহে 3000 কৈ টকা প্ৰদান কৰিব তো আজি ইমানেই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো ধন্যবাদ